আদি লঙ্কেশ্বর ধামর নতুন মন্দিরৰ শিৱ মন্দিৰৰ শুভ উদ্বোধন হল। স্থানীয় ৰাইজে শুভ উদ্বোধন অনুষ্ঠানত যোগদান কৰিবলৈ মোক আমন্ত্ৰণ জনাইছিলে। নিজকে পবিত্ৰ অনুভৱ কৰিছো আৰু এই গোটেই অঞ্চলটোৰ উন্নয়নৰ বাবে চৰকাৰৰ ফালৰ পৰা যিমানবোৰ ব্যৱস্থা ল'ব পাৰি লোৱাৰ বাবে মই আশ্বাস আমাৰ এই লঙ্কেশ্বৰ ধাম শিৱ মন্দিৰটো আমাৰ বহুত দিনৰ জল্পনা কল্পনাৰ পিছত আমাৰ বিভিন্নজন দাতাৰ পৰা আমি দান সংগ্ৰহ কৰি প্ৰায় 11 বছৰ কাল নিৰ্মাণ কাৰ্যত আমি হেৰি কৰিলোঁ। তাৰপিছত এই মন্দিৰটো আমি আনুষ্ঠানিকভাৱে নৱনিৰ্মিত শিৱ মন্দিৰ আনুষ্ঠানিকভাৱে উদ্বোধন কৰাৰ কাৰণে আমি অসমৰ সুদক্ষ মুখ্যমন্ত্ৰী মাননীয় শ্ৰী য'ত হেমন্ত বিশ্ব তালুকদাৰ শৰ্মাদেৱক আমি নিমন্ত্ৰণ জনাইছিলোঁ। সেই মৰ্মে তেখেতে আহি আজি আমাৰ এই মন্দিৰটোৰ শুভ উদ্বোধন কৰিলে আৰু তেখেতক আমাৰ মন্দিৰৰ বিভিন্ন সমস্যাৰ সম্পৰ্কে বিশেষকৈ মন্দিৰৰ আমাৰ পানীৰ যথেষ্ট অসুবিধা হৈছে, ওপৰলৈ উঠি অহা ৰাস্তা, মাটি বাৰী সম্পৰ্কে, তাৰপিছত আমাৰ অতিথিশালা, এইবিলাকৰ কাৰণে আমি স্মাৰকপত্ৰ এখন প্ৰদান কৰিছোঁ। তেখেতে আশ্বাস দিছে এইখিনি কাম আমাৰ অতি সোনকালে হ'ব বুলি আমি আশাবাদী। আদি লঙ্কেশ্বৰ ধামৰ নতুন মন্দিৰৰ শিৱ মন্দিৰৰ শুভ উদ্বোধন হল। স্থানীয় ৰাইজে শুভ উদ্বোধন অনুষ্ঠানত যোগদান কৰিবলৈ মোক আমন্ত্ৰণ জনাইছিলে। নিজকে পবিত্ৰ অনুভৱ কৰিছো আৰু এই গোটেই অঞ্চলটোৰ উন্নয়নৰ বাবে চৰকাৰৰ ফালৰ পৰা যিমানবোৰ ব্যৱস্থা ল'ব পাৰি লোৱাৰ বাবে মই আশ্বাস দিছো। এডি চাদৰ প্ৰদান কৰিব উপসভাপতি।